AIUDF অবিহনে কংগ্রেসে নাপায় 9খন আসন ভূপেন বৰাৰ 9খন আসনৰ অংকক লৈ AIUDFৰ প্ৰতিক্ৰিয়া এখিনিৰ উত্তৰ কংগ্রেসৰ বিধায়কসকলৰ পৰাই লব যেতু বিজেপিৰ বিধায়কজনে কংগ্রেসক চেলেঞ্জ কৰিছে AIUDFক চেলেঞ্জ কৰা নাই মই ভাবো এই তেখেতৰ চেলেঞ্জ আৰু লেটাৰ ৰিপ্লাই টু কংগ্রেসে দিলে ভাল হ'ব মই তাতে হোমাব লগা নাই 24ত কংগ্রেসে 9খন আসন পালে বিধায়ক পদ ত্যাগ কৰিব বিজেপি বিধায়ক মৃণাল শইকীয়াই সংবাদ মাধ্যমলৈ প্ৰতিশ্ৰুতি পত্ৰ প্ৰেৰণ কৰি এদিন পূৰ্বে বিৰোধী দলটোক প্ৰত্যাহ্বান জনাইছিল মৃণাল শইকীয়াই মৃণাল শইকীয়াৰ এনে প্ৰত্যাহ্বানৰ পিছত এইবাৰ AIUDFৰ বিধায়ক ৰফিকুল ইছলামে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে কোনো কাৰণত কংগ্ৰেছে নাপায় 9খন আসন আমি অকলেই অসমত নিৰ্বাচন শক্তিশালীভাৱে অৱতীৰ্ণ হোৱাৰ কাৰণে প্ৰস্তুতি লৈ আছো আৰু যিহেতু 3খন আসন আমাৰ দখলত আছিল 2014 চনত আকৌ কেনেকে আমি 3খন 4খন আসন আমি পাব পাৰো তাৰ কাৰণে প্ৰচেষ্টা লগতে কলে কংগ্ৰেছ AIUDFৰ সৈতে একেলগ হলে আশা পূৰণ হ'ব একে সময়তে AIUDFৰে মিত্ৰতাৰ বাবেও চৰ্তও বান্ধি দিলে ৰফিকুল ইছলামে কলে যেতিয়ালৈ কংগ্ৰেছী নেতাসকল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পকেটত থাকিব তেতিয়ালৈ কংগ্ৰেছৰ সৈতে একেলগ নহয় AIUDF মই নাভাবো হেমন্ত বিশ্বৰ নিচিনা এজন মানে চতুৰ পলিটিচিয়ানে অসম কংগ্ৰেছক এৰি দিব আৰু অসম কংগ্ৰেছৰ তেখেতৰ যি বুজম ফ্ৰেণ্ড নলে গলে লগা বন্ধু সেইসকল তেখেতৰ পকেটৰ পৰা ওলাই আহিব এই কথাটো ইমান সহজ নহয় কিন্তু কংগ্ৰেছৰ 9খন আসনক প্ৰত্যাহ্বান জনোৱা মৃণাল শইকীয়া সম্পৰ্কে মন্তব্য কৰিলে কংগ্ৰেছৰ বিধায়ক আব্দুল ৰচিদ মণ্ডলে কলে প্ৰকৃততে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আপোন কৰিবলৈ খুমটাই বিধায়কগৰাকীয়ে এনে প্ৰত্যাহ্বান জনাইছে কিন্তু মৃণাল শইকীয়া যিটো দিছে মই ভাবো যে এইটো একচুৱেলি মুখ্যমন্ত্ৰী ডাঙৰীয়াক ভাল লগা বুলি কৈছে নেকি কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ শিবিৰত তেখেত নাই বহুত আঁতৰত মৃণাল শইকীয়াক ই ভি এম টেম্পাৰিঙত জড়িত বুলি অভিহিত কৰি আব্দুল ৰচিদ মণ্ডলৰ দাবী এওঁলোকে এনে মন্তব্য কৰাটো স্বাভাৱিক জ্যোতিষীয়ে ক'ব নোৱাৰা এনে বিষয় মাথো বিজেপি নেতাইহে প্ৰত্যাহ্বান জনাব পাৰে এনেকুৱা চেলেঞ্জ কৰা কোনো জ্যোতিষীয় তেনেকুৱা চেলেঞ্জ কৰিব নোৱাৰে জ্যোতিষীৰ ভৱিষ্যতবাণীও এক শতাংশ শুদ্ধ নহয় যিবিলাক জ্যোতিষী আছে কোনো জ্যোতিষীৰ ভৱিষ্যতবাণীও এক শতাংশ শুদ্ধ নহয় গতিকে এই লিখিত দিয়া কথাটো তেনেহলে বুজিব লাগিব যে এডভান্স কেনেকৈ ৰিজাল্ট গম পাব পাৰিব নে ৰাজ্যৰ বৰ্তমানৰ ৰাজনৈতিক প্ৰেক্ষাপটত 9খন আসন লাভ কৰাৰ সম্ভাৱনীয়তা আহি পৰিছে বুলি দাবী কৰিলে কংগ্ৰেছী বিধায়কগৰাকীয়ে কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট